Hello everyone, welcome to my channel. Metric পৰীক্ষা 2024 যিসকলে দিবা Hslc 2024 তেওঁলোকৰ বহুতে কমেন্ট কৰিছিল যে সোশ্যাল সায়েন্স বিষয়টো সমাজ বিজ্ঞান বিষয়টো বহুতৰে টান লাগি আছে বা কেনেদৰে পঢ়িম কি কথা এইখিনি তোমালোকে মোক WhatsApp যোগে সুধি আছিলা তো আজি ভিডিওটো এই বিষয়ে যে সমাজ বিজ্ঞান বিষয়টো আমি কেনেদৰে সহজ কৰি তুলিব পাৰো বা কেনেদৰে সমাজ বিজ্ঞান বিষয়টোত আমি সম্পূৰ্ণ 90+ নম্বৰ পাবলৈ সক্ষম হ'ম এতিয়া তোমালোকৰ যেটো সমাজ বিজ্ঞান বিষয় আছে এই বিষয়টো এটা এনেকুৱা ধৰণৰ বিষয় যেটো তোমালোকে গোটা মাৰ্ক পাব পাৰা বা এই বিষয়টোৰ পৰা তোমালোকে পাৰ্চেন্টেজটো ভাল কৰিব পাৰা বা এটো বিষয়ত ফুল মাৰ্কস তোমালোকে পাবলৈ সক্ষম হ'বা মই নিজেও ইনফেক্ট সোশ্যাল সায়েন্সত 90+ পাইছিলো এতিয়া তোমালোকে সোশ্যাল সায়েন্সত মই ডাইৰেক্ট কথা কওঁ ভিডিওটো বেছি দীঘল নকৰো কৰিবলৈ হলে মাৰ্ক ওৰিয়েন্টেল কে পঢ়িব লাগিব এতিয়া তোমালোকে বুজি মেলি এইবিলাক পঢ়ি লাভ নাই যে কিমান মাৰ্কস আহিব আৰু কি কোৱেশ্চন চাব লাগিব এতিয়া মই তোমালোকক এটা এনেকুৱা ধৰণৰ আইডিয়া দিব বিচাৰিছো যে তোমালোকৰ সোশ্যাল সায়েন্সৰ যিখন ৰাজনীতি আৰু অৰ্থনীতি আছে তাত তোমালোকে লাষ্টৰ যিকিটা চেপ্টাৰ এই লাষ্টৰ চেপ্টাৰ গিটা প্ৰথম চেপ্টাৰ লাষ্টৰ প্ৰথম যেটো চেপ্টাৰ আছে যে আন্তঃৰাষ্ট্ৰীয় সন্থা তাত যিকিটা আছে আন্তঃৰাষ্ট্ৰীয় সন্থা যেটো আন্তঃৰাষ্ট্ৰীয় সংস্থা যেটো চেপ্টাৰ আছিলে সেই চেপ্টাৰটোৰ পৰা তোমালোকৰ কোনো ধৰণৰ এটা লং কোৱেশ্চন নাহে গতিকে সেই চেপ্টাৰটোৰ পৰা লং কোৱেশ্চন চাব লাভ নাই তাত তোমালোকৰ 5টা এমসিকিউ আহিব গতিকে সেই এমসিকিউ গিটা তোমালোকে চাব লাগিব নেক্সট তোমালোকৰ পাঠটো আহিছে যে মুদ্ৰা আৰু বেংক ব্যৱস্থা এই যেটো মুদ্ৰা আৰু বেংক ব্যৱস্থা এইটো পাঠৰ পৰা কোনো ধৰণৰ লং কোৱেশ্চন নাহে গতিকে এই পাঠটোৰ পৰা লং কোৱেশ্চন পঢ়ি লাভ নাই গতিকে এইটোৰ পৰা তোমালোকে এমসিকিউ আহিব 5টা এমসিকিউ আহিব 5 মাৰ্কস আছে গতিকে এমসিকিউ গিটাৰ কাৰণে পঢ়িব লাগিব তোমালোকে লং কোৱেশ্চন পঢ়ি সময় নষ্ট নকৰিবা লং কোৱেশ্চন পঢ়ি মুখস্থ কৰি সময় নষ্ট নকৰিবা আৰু যেটো লাষ্টৰ যেটো তোমালোকৰ পাঠ সোশ্যাল সায়েন্সৰ যেটো পাঠ আছে তোমালোকৰ যে অৰ্থনৈতিক উন্নয়ন এই অৰ্থনৈতিক উন্নয়নৰ পৰা তোমালোকৰ 5 মাৰ্কস আহিব আৰু এই 5 মাৰ্কসটো তোমালোকৰ এমসিকিউ আহিব ইয়াৰ পৰা কোনো ধৰণৰ তোমালোকৰ লং কোৱেশ্চন নাহে গতিকে লং কোৱেশ্চন পঢ়ি লাভ নাই এনেকুৱা ধৰণৰ তোমালোকে টাইমবোৰ বচাব পাৰা আৰু এনেকুৱা ধৰণৰ টিপছ আৰু ট্ৰিক্সসমূহ পাবলৈ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি থব পাৰা ডেইলি এনেকুৱা ধৰণৰ ভিডিও দিওঁ ডেইলি মেট্ৰিক পৰীক্ষাৰ কাৰণে 2 3 4টা যিমান লাগে ভিডিও হিমান দিওঁ তোমালোকৰ কমেন্টৰ ওপৰত ভিত্তি কৰি মই ভিডিও দিওঁ গতিকে চেনেলটো ইম্পৰ্টেন্ট চেনেল হয় গতিকে চেনেলটো সাবস্ক্ৰাইব কৰিবা আৰু যিমান পাৰা শেয়াৰ কৰা 100টা সাবস্ক্ৰাইবাৰ হৈ যোৱাৰ লগে লগে মই বেছি আশা নকৰো 100টা সাবস্ক্ৰাইবাৰ হৈ যোৱাৰ লগে লগে তোমালোকক আৰু এনেকুৱা ধৰণৰ নতুন মই ভিডিও দিব পাৰিম যাতে তোমালোকৰ আগন্তুক পৰীক্ষাটো ভাল হয় আৰু এটা ভাল নম্বৰ পাই তোমালোকে উত্তীৰ্ণ হ'ব পাৰা গতিকে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ একদমেই নাপাহৰিবা আৰু নেক্সট কি ভিডিও লাগে তোমালোকৰ কমেন্টৰ ওপৰত ভিত্তি কৰি মই ভিডিও বনাম আৰু তোমালোকৰ নেক্সট ভিডিওসমূহ এনেকৈ আহি থাকিব চেনেলটো সাবস্ক্ৰাইব কৰিবা ধন্যবাদ